নাওখেল চোৱা দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা সুখবৰ। অহা 10-11 ছেপ্টেম্বৰত দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ব নাওখেল প্ৰতিযোগিতা। চিৰাজুদ্দিন মেমৰিয়েল ক্লাবৰ সজনত আয়োজন কৰা হৈছে এই বিশাল নাওখেল প্ৰতিযোগিতা। নিৰালা চৰত আয়োজন কৰা হৈছে এই বৃহৎ নাওখেল প্ৰতিযোগিতা। নিৰালা পাৰঘাট টাৱাৰৰ ওচৰত আয়োজন কৰা হৈছে এই বিশাল নাওখেল প্ৰতিযোগিতাখন। এই নাও খেলত অসমৰ সকলোবোৰ নাও যোগদান কৰিবলৈ আহ্বান কৰা হৈছে। এই স্থানত দুটা গ্ৰুপত খেলা অনুষ্ঠিত হ'ব। এ গ্ৰুপ আৰু বি গ্ৰুপ। এ গ্ৰুপৰ প্ৰথম পুৰস্কাৰটো হ'ল 1,01,001 টকা আৰু দ্বিতীয় পুৰস্কাৰটো হ'ল 17,101 টকা। বি গ্ৰুপৰ প্ৰথম পুৰস্কাৰটো হ'ল 30,101 টকা আৰু দ্বিতীয় পুৰস্কাৰটো হ'ল 20,101 টকা। এ গ্ৰুপৰ ভৰ্তি মাচুল হ'ল 10,101 টকা আৰু বি গ্ৰুপৰ ভৰ্তি মাচুল হ'ল 3,101 টকা। আকৌ কৈছোঁ, নিৰালা চৰত পাৰঘাটৰ টাৱাৰৰ ওচৰত আয়োজন কৰা হৈছে এই বিশাল নাওখেল প্ৰতিযোগিতা। অহা 10-11 ছেপ্টেম্বৰত আয়োজন কৰা হৈছে এই বিশাল নাওখেল প্ৰতিযোগিতা। সেয়ে আপোনালোকৰ সহায় সহযোগিতা ও উপস্থিতি আন্তৰিকতাৰে কামনা কৰা হ'ল। জয় জননী।